এয়া আপোনালোকে নিশ্চয় ধৰিবলৈ পাৰিছে এয়া হৈছে আমি মেগি খাই উঠি কন্টেইনাৰটো পেলাই নিদি ইয়াতে সিজনেল ফ্লাৱাৰ প্লান্ট ৰুবলৈ বিচাৰিছো প্ৰথমতে ধুই পখালি এটা হৰু হোল কৰি লব তাৰ পাছত যেটো হোলটো হৰু ঠেকেনে মই হিলগুটিটো হৰু ৰাখিছো হোলটো হৰু কৰিব যেটো কন্টেইনাৰটো হৰু সেটো কাৰণে তাৰ ওপৰত এই হিলগুটিটো ৰাখি দিছো ৰাখি দিছো হিলগুটিটো তাৰপাছত জাষ্ট অকণমান এয়া একো নাই আপোনালোকে পালে দিব আৰু নাপালে একো কথা নাই নাৰিকলৰ বাকলি যিহেতু মোৰ ঘৰতে এভেইলেবল আছে সেইটো কাৰণে জাষ্ট অকণমান দি দিছোঁ যাতে ইয়াৰ পৰা যাতে জাষ্ট অকণমান পানীখিনি ওলাই যায় যাতে চব মাটি যি মাটিখিনি যাতে ওলাই যাব নোৱাৰে আৰু তাৰপিছত মই তাৰপিছত মই ইয়াতে ছিজনেল ফ্লাৱাৰ প্লাণ্ট ৰুব বিচাৰিছোঁ তাৰপিছত যেতিয়া ফুল ফুলিব ডাঙৰ হ'ব আপোনালোকে তেতিয়া বেলকনি টেৰেচ ইনডোৰ আউটডোৰ চবতে আপোনালোকে লগাব পাৰিব কিমান ধুনীয়া ধুনীয়া ছিজনেল ফ্লাৱাৰ্ছ ওলাইছে আজিকালি আহকচোন মই অলৰেডি মিক্স কৰি ৰাখিছোঁ বাহিৰলৈ যাওঁ বলক টেৰেচত এয়া হৈছে গোবৰ এয়া হৈছে মাটি এয়া হৈছে সৰু সৰু পাথৰ কেইটামান আৰু এই নাৰিকলৰ বাকলি এয়া হৈছে মই অলৰেডি মিক্স কৰি ৰাখিছোঁ নিমপাতৰ গুড়ি মাটি গোবৰ আৰু বালি অলপ আপোনালোকে এভেইলেবল মাটি আৰু গোবৰ দিলেই হ'ব বাকী একো নাপালে একো কথা নাই বাকীখিনি নিদিলেও হ'ব এয়া হৈছে সৰু সৰু মেগী কণ্টেইনাৰবিলাক অলৰেডি প্ৰিপেয়াৰ কৰি ৰাখিছোঁ বুজিছে এইবিলাক নতুন এখন কালিৰ দিনাখন আমি গধূলি ঘৰে ঘৰে সকলোৱে চাকি বন্তি জ্বলাওঁ এই চাকিকেইটা কিনি আনি আপোনালোকে কি কৰিব ভালদৰে ধুই পখালি আধা ঘণ্টামান পানীত তিয়াই থ'ব তাৰপাছত শুকাবলৈ দিব চাবচোন দেখিব এই চাকি জ্বলি থাকিলেও তেলখিনি সোনকালে শেষ হৈ নাযায় লাহে ধীৰেহে শেষ হৈ যাব বহুদিন ধৰি ব্যৱহাৰ কৰি থকাৰ পাছত এই গেছকেট লাহে ধীৰে ঢিলা হ'বলৈ ধৰে যেতিয়া আমি বস্তু বনাবলৈ লওঁ ভিতৰৰ পৰা এই গেছকেটেৰে চাৰিওফালে বতাহ বাহিৰ হ'বলৈ ধৰে লগতে বনাবলৈ লোৱা বস্তুৰ পানীখিনিও ফেনে ফুটুকাৰে বাহিৰলৈ ওলাই আহি কুকাৰটো লেতেৰা কৰাৰ লগতে ওচৰৰ ঠাইখিনিও লেতেৰা কৰি পেলায় মই এটা সহজ উপায় কৈছোঁ আপোনালোকে কৰি চাবচোন কেইঘণ্টামান ধৰি ফ্ৰিজাৰত ৰাখি থ'ব আকৌ উলিয়াই আনি আগৰ দৰে ভালদৰে বহুদিন ধৰি ব্যৱহাৰ কৰি থাকিব পাৰিব নতুনকৈ নিকিনাকৈ থেংকছ ফৰ ৱাচিং